हेलो फ्रेंड्स केने আছে ভালে আছে না আশা কৰো ভালে আছে আজি এটা নতুন ভিডিও লৈছো ভিডিওটো হৈছে আপোনাৰ এটা মানে ঘৰৰ কিমান স্কয়াৰ ফুট আৰু কিমান ৰুম বনিছে হেতু বিষয়ত আসলে ভিডিওটো বনোৱা হৈছে বলক ভিডিওটো হেকলকে চাব ভিডিওটো ভালে হ'ব চাবলে হেকলকে চাই থাকিব বলক ভিডিওটো আৰম্ভ কৰো এই ঘৰটো আপোনাৰ এনে ছটৰ কাৰণে আপোনাৰ ছাটাৰিংৰ কাম চলি আছে বাৰু টোটাল এই ঘৰটো আপোনাৰ 2400 স্কয়াৰ ফুটৰ হয় बोलो ভিতৰলৈকে দেখাওঁগে ৰুম কেটা হৈছে আপোনাৰ 2400 স্কয়াৰ ফুটৰ ঘৰটোত আপোনাৰ ৰুম হৈছে আপোনাৰ বেডৰুম 4টা হ'ব তাৰ পাছত আপোনাৰ ড্ৰয়িং ৰুম আৰু হল টাচ হ'ব এটাই হ'ব বেডৰুম 4টা মোটামুটি আপোনাৰ 12 বাই 12 বনিব বাৰু 4টা বেডৰুম আৰু লগতে 4টা আপোনাৰ লেট্ৰিন বাথৰুমৰ টাচ থাকিব আৰু আগফালে বহাৰ বাৰিন্দা এখনো হ'ব আৰু আপোনাৰ ধুনিয়াকে বেক সাইডো অকমান জায়গাটা থাকিব আৰু খালি এটা ৰুম হিচাপত দেখাব নোৱাৰো কাৰণ ছাটাৰিংৰ কাম চলি আছে এইফালে আপোনাৰ সিৰি দিয়া হৈছে সিৰি হ'ব এইটো ওপৰলৈ যাবলৈ কাৰণে এবাৰ দেখাই দিও বুলি ভাবিছো ফাউন্ডেশনটো আপোনাৰ 4 ফুট আছে আৰু বিশেষকৈ আপোনাৰ তলত আৰসিসি ঘৰ দৰকাৰ হয় এই আপোনাৰ তলৰ বিমটো এই তলৰ বিমটো আপোনাৰ বিম হয় এইটো বিম হয় আপোনাৰ 15-10ৰ বিম হয় তাৰ ওপৰত আপোনাৰ ইটা গাঁথনি হৈছে আৰসিসি ঘৰত ইমানটো আপোনাৰ দিবলগীয়া হয় এইটো ওপৰৰ আপোনাৰ ছাটাৰিংৰ শট ঢালাৰ কাৰণে এইটো গোটেই ৰেডি কৰি থৈছে কাম চলি আছে বাৰু এতিয়া বৰ্তমান এপাক দেখাই দিও বুলি ভাবিলো গোটেই ছাটাৰিংৰ কাম চলি আছে বৰ্তমান আৰু এই ওপৰটো আপোনাৰ পোষ্টৰ কাৰণে আপোনাৰ গাঁঠি থৈছে ৰড ডিমৰ কাৰণে গাঁঠি থৈছে এইটো সিৰি ষ্টেপৰ কথা কৈছিলোঁ যে এইটো হয় এইটো হয় ওপৰৰ পৰা দেখাবলৈ ভাল হৈছে আচলতে অৱশ্যে মই ৰুমটো ভালকৈ দেখাব নোৱাৰিলোঁ মানে ছাটাৰিংৰ কাম চলি আছে পুৰা বাহ লগাই থোৱা আছে নহ'লে ভিতৰত সোমাই দেখালেও হয় তথাপিতো মই ক'লোঁ কিমানটো কিটো সাইজৰ ৰুম বহিব অৱশ্যে দেখাব পাৰিলে মই সুখী হ'লো হয় কিন্তু নোৱাৰিলোঁ উপায় নাই আৰু ভিডিওটো চাই কেনে পালে জনাবচোন আৰু মোৰ চেনেল যিসকল নতুন আহিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্ট কৰিব লগতে শ্বেয়াৰ কৰি দিব গুড বাই